कैमरामैन के कैमरामैन हाय पे लगाना अरे यूट्यूब पे लगा दे गए ए यूट्यूब पे कोई अच्छा हां देखो जाना हम नहीं करते আপনি যিশু নাম পাব কিন্তু যিশু খ্রিস্টর নাম পৃথিবীত মানুষ আর আপনি আমি যেগুলো ঈশ্বর বলে মানুষ শিব হোক আপনি নাম যত কিন্তু বাইবেলে কৈছে যিশু খ্রিস্ট নাম গোটেই পৃথিবীত যিশু খ্রিস্ট ঈশ্বর আর আমি যেগুলো দেব দেবী বিলাক মানুষ ঈশ্বর সেইকাৰণে যিশুক আপুনি খ্ৰীষ্টান ধৰ্মৰ লোক আপুনি যিশুক জ্ঞান কৰিছে আপুনি হয়তো আগতে দেৱীবিলাকক জ্ঞান কৰিছে একবাৰ যিশুৰ নাম যিশুক শান্তি আমি কোন সময়ত কি কিন্তু আমি যাম স্বৰ্গত যাব সেইকাৰণে পণ্ডিত এজনো যদি মৃত্যু হয় স্বৰ্গত যায় এজন দুষ্কৃতিকাৰী সি যদি মৃত্যু হয় স্বৰ্গত যায় বৰ্ডত লিখা থাকে কবৰস্থানত যে স্বৰ্গীয় অমুক যদি চবেই স্বৰ্গত যায় তেন্তে ধৰ্ম কাম আমি কৰা একো লাভ নাই কোনোবাই দুষ্কৃতিকাৰী হওক স্বৰ্গত যাব পণ্ডিত স্বৰ্গত যাব হয়তো তাৰ সাৰা মানুহ স্বৰ্গত যাব কিন্তু স্বৰ্গত চবে নাযায় স্বৰ্গত যিজন গৈছে আৰু যিজন আহিছে তেওঁক লগত থাকে স্বৰ্গত যাব এতিয়া আপোনাৰ শহুৰবাৰী যদি মই যদি ভাবোঁ যে নাই মই খুৰা নানা নানি য'ত আছিলে তাৰ তাত যাম তো মই আপোনাক ধৰি পঢ়িম আপোনাৰ দিগে দি যাব হয়নে তো ঠিক স্বৰ্গত যিশু খ্ৰীষ্ট স্বৰ্গৰ পৰা আহিলে আৰু স্বৰ্গত সেইকাৰণে তাৰ পিছত গ'লেহে আমি স্বৰ্গত ধৰ্মৰ লোকবিলাক এতিয়া যিশু আৰু কিছুমান ফেক নিউজ ওলাই যে খ্ৰীষ্টান হ'লে বোধহে কথা কিন্তু খ্ৰীষ্টানৰ টকা দিব নালাগে মানে টকা নাপায় উল্টাই টকা দিব খেলাই মানুহক বাইবেলে কৈছে যিশুৱে তোমাৰ চবৰে তুমি প্ৰেম কৰা মৰম কৰা হয় তেওঁ যদি অনাহৰত আছে হাঁহ বস্ত্ৰহীনতা আছে বস্ত্ৰ দিয়ে বুলি কৈছে যিশুক শান্তি আৰু ধ্যান আহক আমি চবেই ছাৰহঁতৰ কাৰণে প্ৰাৰ্থনা কৰি দিম মই ছাৰৰ নামটো জানো আপোনাৰ নামটো অজিত চৌধুৰী আমাৰ পুৰা তেখেতৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম চৰকাৰী আলোচনা প্ৰাৰ্থনা কৰিম গোটেই সংসাৰক গৌৰৱ আৰু প্ৰভু আপোনাক আছে পাপৰ ক্ষমা আছে শান্তি আছে প্ৰভু এই পৰিয়ালক আপুনি সুখ শান্তিৰে আপুনি ভৰপূৰ কৰি দিবা আৰু তেওঁলোকৰ মাজত আপুনি প্ৰেম সহভাগিতা দিবা ইজনে সিজনক যাতে পৰস্পৰে প্ৰেমত থাকিব সহভাগী থাকিব এনে মই যাচনা কৰিছোঁ পৰিয়ালৰ প্ৰভু অভাৱ অভিযোগ সকলো আপুনি জানা সকলোকে নাইকিয়া কৰি যি যি দৰকাৰ সকলোকে যোগাই দিবা আৰু এই পৰিয়ালক সুখ শান্তিৰে ৰাখিবা সকলো চৈতন্য আত্মাৰ পৰা ৰক্ষা কৰি তেওঁলোকে ৰাখিবা বুলি নিবেদন জনাই এই সকলো প্ৰাৰ্থনা যীশুখ্ৰীষ্টৰ নামতে অৰ্পণ কৰিছোঁ বলো প্ৰভু যীশু মাছী কি বলো প্ৰভু যীশু মাছী কি ঠিক আছে কাকিমা চেনাক লাগে।